বন্ধুসকল বন্ধুসকল এডাল মোমবাদী পৰিচয় তেতিয়াই হয় যেতিয়া মোমডাল জ্বলে অন্ধকাৰ আঁতৰি যায় এজন মানুহৰ পৰিচয় তেতিয়াই হয় যেতিয়া তেওঁৰ নাম জনাজাত হয় নাম থাকিও কিছুমান মানুহৰ পৰিচয় নাথাকে কাৰণ পৃথিৱীত নাম আৰু পৰিচয় এই দুটা খুব কম লোকৰহে হয় ই নাম আৰু পৰিচয় হয় কৰ্মৰ দ্বাৰাহে নাম কমাবলৈ মন থাকিলে নিজকে এনেদৰে কঢ়িব লাগে যে যাতে নাম শুনিলেই কাম হৈ যায় গতিকে কৰ্মৰ বাবে নিজকে এনেদৰে জেদ দেখোৱা যাতে আনে পিছফালৰ পৰা লেং মাৰিলেও ক'ব পাৰিব লাগিব যে মই ভৰিহে গৈছোঁ দুৰ্বল হৈ পৰা নাই মই নিজেই উঠিম মই আকৌ কৰিম আকৌ দৌৰিম মোক উঠাবলৈ আনৰ সহায় প্ৰয়োজন নাই নালাগে মই আত্মবিশ্বাসী মই মোৰ নিজৰ ভৰিৰ ওপৰত নিজেই থিয় হৈ উঠিম আনৰ সহায় প্ৰয়োজন নাই জীৱনত আনৰ সহায় লৈ লৈ আগবাঢ়ি গ'লে নিজেই এলেহুৱা হৈ পৰিব লাগিব হয়তো সহায় কৰা মানুহজন কেতিয়াবা কাষত নাথাকিবও পাৰে গতিকে অকলেই কৰা অকলেই দৌৰা জীৱন যুদ্ধৰ প্ৰতিযোগিতাখনত যেনেদৰে এটা সূৰ্য বুলি ক'লে যাৰ নামেই যথেষ্ট যিয়েই সমগ্ৰ বিশ্বত পোহৰ কৰি থয় এটা চন্দ্ৰ বুলি ক'লে নামেই যথেষ্ট নিজৰ কামৰ পৰিচয় সমগ্ৰ জগত পোহৰ কৰি ৰাখে ঠিক তেনেদৰে ভাবিব লাগিব যে মোৰ নাম শুনিলে মোৰ যাতে কৰ্মৰ পৰিচয় যথেষ্ট হয় না আনৰ সহায় লাগে না আনৰ বুদ্ধি লাগে কিন্তু লাগে মাথো নিজৰ দমেৰে গঢ়া নিজৰ আত্মবিশ্বাসেৰে গঢ়া এটা পৰিচয় লাগে হ'ব পাৰে সময় কম কাৰণ ছাক্সেছৰ শ্বৰ্টকাট নাই সফলতা ৰাস্তা দীঘল কিন্তু সেই ৰাস্তাৰেদি নাভাগৰি গৈ থাকিলে আমি নিশ্চয়ভাৱে এদি নিৰ্দিষ্ট স্থানৰ লক্ষ্যত উপনীত হ'ব পাৰি ধন্যবাদ বন্ধুসকল পুনৰ লগ পাম অন্য এটা ভিডিঅ'ত জীৱন জিন্দাবাদ